যিটো ভয়ংকৰ ৰূপ দেখিছোঁ সেইটো দেখোন একেবাৰে আমাৰ মানে আমি তালি টোপোলা বান্ধিবৰ অৱস্থা হৈছে। মানে আমি নিশ্চিন্ত মানে মানুহখিনি আছে বা বহুতে জনা নাছিলে, আৰু জনা হয় যিসকল মানুহ আছে তেওঁলোকে কাৰোবাক কাৰোবাক খবৰ দিছে, বিভাগৰ কিছুমান ইয়াত ব্যক্তি আছে বিভাগৰ লগত জড়িত, বিশেষকৈ ছাব কণ্ট্ৰেক্টৰ নিচিনাকৈ কাম কৰি থকা এই ENDত তেওঁলোকৰ যোগেদি আমাৰ বহু ৰাইজে খবৰ বাৰম্বাৰ দিয়াৰ পিছতো ওপৰত বিভাগৰ কৰ্তৃপক্ষই আহি ইয়াত নিজে আহি ভৰি দি মানে ইয়াৰ কি ৰূপ লৈছে সেইটো পৰ্যবেক্ষণ কৰাহি নাই। এই অঞ্চলত চব মথাউৰিটোৰ এফাল এৰি গৈছে আৰু ইয়াত শিলৰ যিটো স্পাৰ হেৰি দিয়া আছিলে সেইটো গোটেইখিনি খহি গৈছে। তো এইটোৰ ওপৰত যদি এই ভদীয়া মাহ, এতিয়া ভাদ মাহৰ ভদীয়া বান বুলি যিটো কয় এইটো যদি আহে, এটা প্ৰেছাৰ ইয়াত যদি এবাৰ খুব কুটুককৈও দিয়া যায় তেতিয়াহ'লে হয়তো বলাই অঞ্চল নালাগে, বৃহত্তৰ ডিব্ৰুগড় জিলাৰ লৰুৱা মৌজা বা পশ্চিম ৰাজচক্ৰৰ গোটেইখিনি মানে ইয়াত জলমগ্ন হ'ব। যিহেতু আমাৰ এই পজিশ্যনটো যথেষ্ট আপদ আছে, আমাৰ ইয়াত যদি ছিঙি যায়, ছিঙি গ'লে আপোনাৰ কলাখোৱালৈকে এফালে গেছ কেকাৰলৈকে গোটেই বস্তুখিনি গোটেই জেগাখিনি ডাউনত থকাৰ কাৰণে আমাৰ ইয়াত যিমান প্ৰভাৱ পৰিব আমিতো আমাৰ নষ্ট হ'বই, সম্পূৰ্ণ ঘৰ বাৰী উটুৱাই নিবই, খেতি বাতি চব নষ্ট হ'বই, কিন্তু আমাৰ লগতে গোটেই অঞ্চলস্থ গোটেই লৰুৱা মৌজাৰ আনকি গেছ কেকাৰলৈকে গোটেই বৃহৎ এটা ক্ষতি হ'ব, জোৰপৰি হাত পালেহি। তো অনতিপলম ইয়াত যদি বিহিত ব্যৱস্থা নলয় তেতিয়াহ'লে পৰৱৰ্তী পৰ্যায়ত এই অঞ্চলক কেনেধৰণে বানপানীৰ সময়ত কি ৰিলিফ দিব পাৰে তাৰ আগতীয়াকৈ পেকেজ বনাই ৰাখক। যদি তেওঁলোকে ইমিডিয়েট যদি একো একশ্যন নলয় তেতিয়া ভাদ মাহতে মানে আহিবলগীয়া বানত, শেহতীয়া বানত যে এই অঞ্চলৰ ক্ষতি যিখিনি মানুহ ক্ষতিগ্ৰস্ত হ'ব তেওঁলোকৰ কাৰণে ৰিলিফৰ পেকেজ এতিয়াৰ পৰা বনাই ৰাখিবলৈ অনুৰোধ জনাই থৈছোঁ। এইটো যোৱা বছৰৰ পৰাই হৈ আছে, এতিয়া বহুত গ'ল। এতিয়া এইবোৰ নদীৰ মাজতে গছবোৰ আছে, পাৰৰ গছবোৰ পৰি আছে, একেবাৰে মুঠাই পাই গ'ল। ইয়াত যদি ছিঙি যায় লৰুৱা মৌজাটো শেষেই, ডিব্ৰুগড় গেছ কেকাই আৰু ডিব্ৰুগড় জিলা শেষ হৈ যাব, এনেকুৱা ভয়ানক হৈ আছে এইখন।